হেল্ল' ইভীমান এয়া দেখিছেনে ধুনীয়াকৈ কচুখিনি বুটলি আনিলোঁ দেই চাওকচোন কিমান ধুনীয়াকৈ আমাৰ ইয়াত যে কচুবোৰ ওলাই আছে নহয় দেখিলে কিবা এটা মৰম লাগিব খাবলৈ মন যাব আৰু এইখিনি মই আজি ধুনীয়াকৈ বনাম আৰু আপোনালোকক দেখাম দেই মই কেনেকৈনো বনাইছোঁ কচুখিনি খাবলৈ বহুত ভাল লাগিব আপোনালোকে চাই থাকিবচোন মই এতিয়া ধুই মেলি চাফা কৰি ল'ম কচুখিনি ধুই ধুনীয়া কৰি কুকাৰতে এনেকৈ ভৰাই দিছোঁ দীঘলে দীঘলে এইফালে মই মা মছলাখিনি যোগাৰ কৰি লৈছোঁ এয়া কিছু পাইছেনে বাৰু এয়া কেইডালমান আনিছোঁ সৰহকৈ নহয় এতিয়া দিলে গ'লে জালটো মানে কচু যিটো খজুৱাই থাকে সেই জালটো নাথাকে আৰু ইয়াতে পাঁচফোৰণ কেইটামান লৈছোঁ শুকান জলকীয়া আদা নহৰু ইফালে আকৌ মানধনিয়া পাত যে দিলে বহুত ভাল লাগে আৰু ইয়াতে অকণমান শুকান মাছ দিম দেই আপোনালোকক বাৰু এতিয়া মাছখিনি দেখুওৱা নাই কিন্তু দিয়া সময়ত আপোনালোকক দেখুওৱা এইফালে আকৌ সৰু আলু কেইটামানো ইয়াতে ধুই পেনি দি দিম যিহেতু সৰু আলু দিলেহেও বহুত ভাল লাগে খাই হয়নে ন আপোনালোকে বাৰু খাই ভাল পায়নে এনেদৰে আৰু ইয়াতে জালুক দিয়া হ'ব যিহেতু কচু শাক বুলি ক'লে সদায় জালেই ভাল লাগে আপোনালোকক মই ৰেচিপিটো আজি বনাই দেখুৱাওঁ বোলো নাজানো কেনেকৈ বনাব লাগে হ'লেও অলপ শিকিছোঁ আৰু চেষ্টা কৰিছোঁ আহিব এদিন দেই সকলোৱে মোৰ হাতেৰে খাবলৈ এসাঁজ মই সকলোকে নিমন্ত্ৰণ জনাইছোঁ ভিডিঅ'টো চোৱাৰ কাৰণে সকলোকে ধন্যবাদ দিলোঁ দেই আৰু আপোনালোকে মোক যিমানখিনি সহায় কৰিছে মই সিমানখিনি সহায় কৰিব পাৰিছোনে নাজানিছোঁ এয়া দেখিলোঁনে মই ধুনীয়াকৈ কচুখিনি কুকাৰটোতে ভৰাই দিলোঁ আৰু ইয়াতে মই পানীও দি দিছোঁ লগতে এতিয়া বহাই দিছোঁ আৰু এইয়া ধৰি অনা আলুকেইটা মানে সৰু সৰু আলু গুটি আলু যিহেতু দিলে খাই ভাল লাগে হয়নে নহয় বাৰু ইয়াতে মই ধুনীয়াকৈ দি দিওঁ মই বনাই থাকিম আপোনালোকে চাই থাকোঁ দেই ভালে আকৌ মছলাখিনি ৰেডি কৰি ল'ব এইখিনি বাৰু কি ধৰিব পাৰিছেনে এইখিনি হৈছে শুকান মাছ চুঙাত ভৰাই থোৱাৰ কাৰণে এইটো দেখিছেনে একদম ধুনীয়াকৈ এলদা হৈ আছে চব এয়া আৰু শুকান মাছ দি বনাম এইফালে মছলাখিনি ধুনীয়াকৈ ৰেডি কৰি লওঁ এইফালে দেখিছেনে কচু ফাইনেলি সিজি গৈছে চব এই ধুনীয়াকৈ কালাৰ আহি গ'ল কচু শাকৰ যিহেতু আইৰণ থাকে যে সেইকাৰণে আইৰণ ওলাই গ'ল এতিয়া মই ধুনীয়াকৈ ঘাটনি মাৰি দিম কচুবোৰ ধুনীয়াকৈ ভাগি যাব আৰু ইয়াতে মই এয়া কাটিলেও বিলাহীকেইডোখৰ দি দি পেলাই কাটি লাও বিলাহীকেইডোখৰ দি দিছোঁ এয়া জলকীয়াকেইটা দি দিছোঁ যিহেতু জাবৰ জলকীয়াই একেবাৰে শেষত এইফালে খুন্দি লোৱা আদা নহৰু তেজখিনি দি দিম আৰু কচু শাক ৰেডি হৈ যাব এনেকৈ গুড়ি মাছখিনি দিবলৈ থাকিয়ে গৈছিলে এয়া দি দিছোঁ দেখিছেনে গুড়ি মাছ দিলে খাই বহুত ভাল লাগে সেইটো চব তেনেকুৱা ধুনীয়া হৈ আছিলে লাডুটো এয়া ভাঙি দি দিলোঁ আলু একেবাৰে সেইখন মছলা দি দিলোঁ আৰু কচু ফাইনেলি এইফালে এয়া কচু শাক ৰেডি হৈ গ'ল দেই মাছ দিয়া শুকান মাছ দিয়া শুকান মাছৰ গুৰি আৰু শুকান মাছ দিয়া বুলি ক'লে ভুলেই হ'ব এইফালে মই খাই দেখুৱাইছোঁ দেই আপোনালোকক কচু শাক ৰেডি হৈ গ'ল এতিয়া মই অকণমান ভাতৰ লগত সানি খাই দেখুৱাইছোঁ আপোনালোকৰ বহুত গৰম হৈ আছে জেগাতো মজা